E punima zunata tu ma cani punuai. Oi punima zunata de tu ma come puhanai. Tu ma ma de te he adori. Dibruhor jilar ekdom bhitoro gao jokai mod background or jitu lora dekha paise ei lora jonor naam hol Montu Moni Das. Lora jonor arthik obostha khubei durbol. Lora jonor চকুর লেন্স 75% বেয়া হয়ে গেছে, উপার্জনের ক্ষমতা নাই। ল'ৰাজনে সহায় বিচাৰি আজি ৰাতিপুৱা মোক লৈ ফোন কৰিছে, দাদা মোক লৈ এটা নিউজ বনাই দিয়ক যাতে মানুহে মোক সহায় কৰে, অলপ সহায় হাত আগবঢ়ায় যাতে মই ভালকৈ অলপ চলিব পাৰোঁ, চকুৰ অপাৰেশ্যন কৰিব পাৰোঁ। আপোনালোকে ল'ৰাজনক সহায় কৰিব। আৰু ল'ৰাজনে এটা সুন্দৰ কণ্ঠ আছে, যিটো কণ্ঠত ধুনীয়া ধুনীয়া গীত গাব পাৰে, জুবিনদাৰ গীতে হওক বা অইন কোনোবা ছিংগাৰৰে গীত হওক, ধুনীয়া ধুনীয়া গীত গাব পাৰে। মই আপোনালোকৰ ল'ৰাজনৰ গীতটো শুনাই দিম। আৰু আপোনালোকে প্লিজ ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, যাতে ল'ৰাজনক সহায়ৰ হাত আগবঢ়াবলৈ মানুহ আগবাঢ়ি আহে আৰু ল'ৰাজনে যাতে সুন্দৰ পৃথিৱীখন ভালদৰে উপভোগ কৰিব পাৰে। ল'ৰাজন মেট্ৰিক পাছ কৰিছে, ধুনীয়া ৰিজাল্ট কৰিছে। এতিয়া এটাই সমস্যা, ল'ৰাজনৰ চকুত নেদেখে, 75% বেয়া হৈ গৈছে চকুৰ লেন্স। আহক আমি ল'ৰাজনৰ গান উপভোগ কৰোঁ আৰু ল'ৰাজনক অলপ সহায়ৰ হাত আগবঢ়াওক। ল'ৰাজনৰ বেংক একাউণ্ট নাই, মই আপোনালোকক বেংক একাউণ্টটো মোৰ বেংক একাউণ্ট এড কৰি দিম। আপোনালোকে যদি সহায় কৰিব বিচাৰে সহায় কৰিব পাৰে। নমস্কাৰ, মোৰ নাম শ্ৰী মন্তুমণি দাস, মোৰ ঘৰ ডিব্ৰুগড় জোকাই। মই এখন বহুত ভিতৰুৱা গাঁও অঞ্চলৰ ল'ৰা, মই হেণ্ডিকেপ হয়, বিশেষভাৱে সক্ষম। আজিলৈকে চৰকাৰ গভৰ্ণমেণ্টৰ পৰা একো সুবিধা নাপালোঁ, বহুতখিনি এপ্লাই কৰিও নকৰিবলগীয়া নাই, কিন্তু আজিলৈকে আমাৰ বিধায়ক ছাৰকো বহুতখিনি অনুৰোধ জনাইছিলোঁ, কোনো ৰেছপণ্ড নকৰিলে। সেইবাবে সকলো অসমবাসী ৰাইজক মই এটাই অনুৰোধ জনাওঁ, মোৰ প্ৰতিভাখিনি আপোনালোকে মৰহি যাব নিদিব, অলপ সহায় কৰক। আৰু চৰকাৰ প্ৰতিনিধি যদি কোনোবাই চাই আছে, প্লিজ মোক সহায় কৰক। মই হাত জোৰ কৰি গৈছোঁ আপোনালোকক, মোক তেনেকুৱা এখন মঞ্চ দিয়ক। মই দেখিছোঁ এই চকুটো বেয়া, এইটো চকু মই মুঠতে 75% চকুৰে নেদেখোঁ। যদি আপোনালোকে পাৰে মোক অলপ সহায় কৰক, প্লিজ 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 সহায় কৰক। আৰু তাকে কওঁ সকলো অসমবাসী ৰাইজে মোৰ নিউজটো চাব আৰু যিমান পাৰে নিউজটো শ্বেয়াৰো কৰি দিব। ধন্যবাদ। মই নিজে লিখা, মোৰ বসন্ত দাস মোৰ লগত আছিলে, তেখেতলোকে লিখা আৰু ওলোৱাবৰ কাৰণে আৰ্থিক অৱস্থাটো ইমান ভাল নহয়, সেই গতিকে অলপ দুলাইনমান গাই দিছোঁ মোৰ নিজে লিখা গান। হে পূৰ্ণিমা অৰ্জুনতে তোমাক গানি পুনৰাই, হৈ পূৰ্ণিমা অৰ্জুনতে তোমাক কমে পোহৰাই, তোমাৰ মা দেউতাহে আদৰি হৈ গবনে গাৱনীয়ালনা, মই খেতি কৰলনা মই বুলি মোৰ মা দেউতাই ঐ নিদিলেও কথা নাই, তোমাৰ দৈ পলাই যাম তুমি জানো বুজা নাই, তুমি জানো বুজা নাই ঐ, তুমি জানো বাহি মোৰে ঘৰ লক্ষ্মী, সুখে দুখে কটামি মোৰে ভগ প্ৰজাতি, এদিন দুদিন কৰি সময় যাব বাগৰি, আমাৰ জীৱনলৈ আহিব নালহী, আহিব নালহী।
হৰি নাম গাইছো তেনেকে খনি খনি যিমানখিনি পাইছো গাইছো আপোনালোকে মৰম আশীৰ্বাদ কৰক আৰু সহায় কৰক মোক হে হৰি নৰ হৰি বৈকুণ্ঠতে স্থানো হে প্ৰীতিবিতে হে আখন পাতি লৈছো তোমাৰ নাম কি কৰিলো কি কৰিলো ভকতিনা কৰি জুবিনদা গান গাবলৈ ওলাইছো যদি ভুল হ'লে ক্ষমা কৰিব মোৰ মনৰে কল্পনাত যে তোক হোৱা না মোৰ প্ৰেমৰে কল্পনাত তুলসী হোৱা না অভিনৰে বিয়াকু কৰনা মোৰ মনৰে কল্পনাত যে তোক হোৱানা তোমাতে হৈখে কামনাৰ পৰি দিলি এতি এতি পণ যেনুৰে পৃথিৱী তোমাতে হৈখে কামনাৰ পৰি দিলি এতি এতি পৰে পৃথিৱীত অময়া মদমত খুবা খুবানা ধন্যবাদ আৰু তেনেকে মই হৰিনামো তেনেকে চৰ্চা কৰোঁ যিমানখিনি পাৰোঁ আৰু নিজে শুনি শুনি হৰিনাম এটা গাবলৈ ওলাইছোঁ হে হৰি নৰহৰি বৈকুণ্ঠতে স্থান